এই মুহূর্তের আরো একটি বড় খবর শিলচরে গ্রেফতার আরো এক বুয়া চিকিৎসক বুয়া চিকিৎসকদের বিরুদ্ধে কাচার পুলিশের অভিযান অব্যাহত এ পর্যন্ত কাচারে বেশ কয়েকজন বুয়া ডাক্তারদের হাজতে পড়েছে আদালত শিলচর অম্বিকাপট্টি এলাকা থেকে বিপুল চন্দ্রনাথ নামের এক বুয়া চিকিৎসককে আটক করেছে কাচার পুলিশ বুয়া চিকিৎসকের কাছ থেকে অনেক বুয়া নথিপত্র এবং পেড বাজেয়াপ্ত করা হয় অনেকদিন যাবত বিপুল চন্দ্রনাথ বুয়া এমবিবিএস ডিগ্রি দেখিয়ে ভুয়া চিকিৎসা চালিয়ে যাচ্ছিল বলে অভিযোগ কাচার পুলিশের ভুয়া চিকিৎসকের বিরুদ্ধে অভিযান অব্যাহত থাকবে বলে জানিয়েছেন কাচারের সিনিয়র পুলিশ সুপার নুমাল মাহাত্তা জেলাখনত বিভিন্ন অঞ্চলত ভুয়া চিকিৎসকে করে থকা ভুয়া চিকিৎসা আর তার ফলত সাধারণ রাজক আর্থিকভাবে হারাশাস্তি করা এনেকুয়া আমাৰ ওচৰত অহা অভিযোগৰ ভিত্তিত আমি এটা বিশেষ অভিযান চলাইছিলোঁ আৰু সেই অভিযানটো চলিছিলে ঈশ্বৰ চহৰৰ অম্বিকাপটি অঞ্চলত আৰু তাত এটা ক্লিনিক আছিল ক্লিনিকটোৰ নাম হেল্ডি ইউনিক লাইফ ক্লিনিক সেই ক্লিনিক সতৰ্কেইটা আমি অভিযান চলাওঁ আৰু অভিযান চলোৱাৰ কাজত তেওঁ এজন ভুৱা চিকিৎসক তেওঁৰ নাম বিপুল চন্দ্ৰ নাথ আৰু তেওঁ নিজকে ডক্টৰ বি চি নাথ বুলি তাত এটা চেম্বাৰ বহুদিনৰ পৰা তেওঁ চলাই আছিলে আৰু তেওঁ হৈছে এজন অতি মানে সাধাৰণ ব্যক্তি আৰু তেওঁ মাত্ৰ মেট্ৰিক পাছ কৰিছে গতিকে তেওঁ কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা আৰু অৰ্হতা নোহোৱাকে তেওঁ এই ধৰণৰ এটা ভুৱা চিকিৎসাৰ এটা ৰেকেট তেওঁ বহুত দিনৰ পৰা চলাই আছিলে আৰু যাৰ যোগেদি তেওঁ সাধাৰণ ৰোগীসকলৰ পৰা ৰোগীসকলক হাৰাশাস্তি মানে আৰ্থিকভাৱে তেওঁলোকক তেওঁলোকক শোষণ কৰিছিলে গতিকে খবৰটো পোৱাৰ লগে লগে আমি তেওঁ মানুহজনক আনি সোধ পোছ কৰোঁ আৰু সোধ পোছ কৰা কালত বিভিন্ন ধৰণৰ আপত্তিজনক নথি পত্ৰ মানে তেওঁ ভুৱা চিকিৎসাৰ নামত কিছুমান নথি পত্ৰ বনাই লৈছিলে সেই ষ্টাম ইত্যাদি পেট ইত্যাদি আমি সকলোবিলাক জব্দ কৰিছোঁ আৰু এই সংক্ৰান্তে এটা মোকৰ্দমা ৰুজু কৰিছোঁ শ্ৰীচৰ থানাৰ আৰু মুকলদমাৰ নম্বৰ হ'ল নাইন ছেভেন এইট ডব্লিউ টুৱেণ্টি ফাইভ এই মোকৰ্দমাটো ৰুজু কৰি তেওঁৰ বিৰুদ্ধে আমি আইনী ব্যৱস্থা গ্ৰহণ কৰি যাৱতীয় অনুসন্ধান আমি আৰম্ভ কৰিছোঁ এতিয়ালৈকে আমাৰ এই যি ভুৱা চিকিৎসকৰ বিৰুদ্ধে যি অভিযান চলি আছে এক এখেতকে ধৰি আমাৰ তেৰজন ভুৱা চিকিৎসক আমি ইতিমধ্যে এৰেষ্ট কৰি জীয়া হালতলৈ প্ৰেৰণ কৰিছোঁ আৰু এনেকুৱা ভুৱা চিকিৎসকে দি বিভিন্ন অঞ্চলত কিছুমান গাঁৱলীয়া এৰিয়াও হয় আৰু কিছুমান ছেমি আৰবান এৰিয়াটো তেওঁলোকে ভুৱা চিকিৎসা চলাই আছিলে তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰতমত ব্যৱস্থা লৈছোঁ আৰু এনেকুৱা যিকোনো তথ্য যেতিয়া আমি লাভ কৰিম তেওঁলোকৰ বিৰুদ্ধেও সাক্ষী প্ৰমাণ পোৱাৰ পিছত যাৱতীয় আইনগত ব্যৱস্থা তেওঁলোকৰ বিৰুদ্ধে ল'বৰ কাৰণে আমি তৎপৰত আছোঁ